Hello everyone, নমস্কাৰ মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ মই পিঞ্জুমনিয়ে পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছো Friends, মই প্ৰথমে আপোনালোকক দেখাইছো ফাগুনৰ ৰঙীন ফুলবোৰে মনবোৰ কিমান ভৰাই তোলে নহয়নে গটিকে মোৰ খুব বেছি ভাল লাগে এই ফুলবোৰ গটিকে হেয়াই মই অকনমান আপোনালোকক দেখালো আশা কৰো নিশ্চয় আপোনালোকেও চাই ভাল পাইছে আৰু এতিয়া এটা সিলাই ভিডিও আপোনালোকৰ মাজলৈ লৈ আহিছো আৰু এখন কাপোৰত মই এতিয়া ফুল এপা আঁকি লৈছো আপোনালোকৰ সুবিধা হোৱাকে মই কলমেৰে আঁকিছো কিন্তু মই সদায় কোৱাৰ দৰে আপোনালোকে পেন্সিল ব্যৱহাৰ কৰিব তেতিয়া দাগবোৰ থাকি নাযায় আৰু এয়া মই একেবাৰে সহজে কৰিব পৰা এটা সিলাই দেখাম আপোনালোকে ভিডিওটো হেখলকে চাই যাওক তেতিয়া নিশ্চয় গম পাব কিমান সহজ এটা সিলাই আৰু এয়া মই মাজৰ পৰা দেখিলেনে চিন এডাল পাৰি ললো আৰু তাৰ পিছতে মই পুনৰ আন এডাল চিন বেজিটো ভৰাই এনে ধৰণে সমান সমানকৈ দি লৈছো আৰু তাৰ পিছতে মই কি কৰি যাও ভিডিওটো আপোনালোকে চাব লাগিব তেতিয়াহে গম পাব আৰু যি সকলে সিলাই জানে তেওঁলোকে নিশ্চয় বুজি পাইছে মই কেনেকুৱা ধৰণৰ সিলাইটো কৰিবলৈ গৈ আছো আৰু যি সকলে বুজি পোৱা নাই তেওঁলোকে ভিডিওটো হেখলকে চাওক নিশ্চয় ভাল পাব বুলি আশা কৰিলো এয়া এতিয়া মই দুডাল চিন পাৰি লোৱাৰ পিছতে এতিয়া মই এটা পাহিৰ আগত ভৰাই বেজিটো দেখিছেনে কেনে ধৰণে কৰিছো দুডাল হুটা যে দিছিলো মানে দুডাল চিন যে পাৰিছিলো সেই চিনডালৰ পৰা এডাল টানি মই এনে ধৰণে চেইন ষ্টিচ কৰিবৰ কাৰণে আমি বেজিটোত যেনে ধৰণে পাক মাৰি দিও ঠিক একে ধৰণে আমি এডাল হুটা টানি এটা বেজিটো ভৰাই এনে ধৰণে টানি এটা চেইন ষ্টিচ টাইপত সিলাই কৰিছো যিটো সিলাই কৰিলে এটা আন এটা ডিজাইন হৈ যায় গটিকে এনে ধৰণে কৰিও আপোনালোকে এটা সুন্দৰ ডিজাইন কৰিব পাৰে আৰু যিকোনো ধৰণৰ চাদৰ মেখেলাতে হওক বা বেডশিটতে হওক বা আপোনালোকে চেয়াৰ বেগতে হওক যিকোনো ধৰণৰ কাপোৰত আপোনালোকে এই ডিজাইনটো কৰিলে এপা যেতিয়া ফুল দিব মেখেলাখনৰ তলত আৰু চাদৰখনতো তেনে ধৰণে দি যাব যেতিয়া ভৰ্তিকে কৰিব খুব বেছি ভাল লাগিব আপোনালোকে কৰি চাবচোন কৰি চালে নিশ্চয় গম পাব কিমান ধুনীয়া লাগিব এই সুন্দৰ সহজ ডিজাইনটো এয়া হৈ গল দেখিলেনে ফুলপা কিমান সহজে আৰু কম সময় ভিতৰতে পা ফুল হৈ গল আৰু এতিয়া মাজৰ যিটো গোল গিটা আছে সেই মাজৰ গোলটোত মই ভৰ্তি কৰি দিম আপোনালোকে খালিকেও থব পাৰিব ভৰ্তি সিলাই এটা কৰি দিম আৰু পাহি গিটাৰ মাজত যিখিনি খালি হৈ আছে তাত আপোনালোকে ষ্টোনো দিব পাৰিব আৰু বেলেগ সিলাই কৰিও ভৰ্তি কৰি দিব পাৰিব বা এনে ধৰণেও থলেও বেয়া নালাগিব কিন্তু আৰু অকনমান যদি ধুনিয়া কৰো বুলি ভাবে তেনেহলে তাৰ মাজত আপোনালোকে কিবা এটা ডিজাইন কৰিব লাগিব আৰু এয়া মই দুডালমান চিন দি পেলাই এটা ডিজাইন কৰি দিছো আৰু এনে ধৰণে কৰি দিলেও খুব ভাল লাগে বেলেগ এটা কালাৰ যেতিয়া আপোনালোকে দিয়ে তেতিয়াও খুব বেছি ভাল লাগে আৰু এনে ধৰণেই আজি মই খুব সহজে কৰিব পৰা এটা সহজ ডিজাইন আপোনালোকলৈ আগবঢ়ালো আশা কৰো অলপ হলেও উপকৃত হ'ল যদি ভিডিওটো চাই ভাল লাগিলে এটা লাইক কৰি দিব কমেন্ট কৰি জনাব লগতে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি কাখতে থকা বেলটো প্ৰেছ কৰিও অল কৰি দিব তেনেহলে আজিলৈ আহিছো পুনৰ আন এটা সুন্দৰ সহজ সিলাই লৈ অতি সোনকালে আপোনালোকৰ মাজলৈ আহিম তেতিয়ালৈকে সকলো ভালে থাকক সুস্থ হৈ থাকক আজিলৈ আহিছো বাই বাই